আজি মই অসম জাতীয় বিদ্যালয়ৰ ক্লাছ ফাইভৰ অৰ্থাৎ পঞ্চম শ্ৰেণীৰ নতুন গণিত গণিত বিষয়টোৰ অৰ্ডাৰ নম্বৰ ফ'ৰ অনুশীলনী ফৰ বি এইটো অনুশীলনী প্ৰশ্নোত্তৰসমূহ আলোচনা কৰিছোঁ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু কমেণ্ট বক্সত নিজৰ নামটো লিখি দি যাবা ভাল লাগিব মোৰ এক নম্বৰ প্ৰশ্ন আছে খেল ঠাইপুৰ কৰা এই নম্বৰটো হৈছে বাৰ আৰু বাৰ লখাগু এইটো বাৰই হ'ব কাৰণ কিহৰ কাৰণে বাৰ বাৰৰ ভিতৰত একবাৰ যায় আৰু বাৰ বাৰৰ ভিতৰত একবাৰ যায় যাৰ কাৰণে বাৰ লখাগু বাৰই হ'ব বি নম্বৰটো আছে ছয় আৰু ওঠৰ লখাগু ওঠৰ এইটো সেইকাৰণে ওঠৰ হ'ল এইটো এনেকুৱা ধৰণৰ যেনেকুৱা দুই ছয়ৰ ভিতৰত তিনিবাৰ যায় ওঠৰৰ ভিতৰত ন বাৰ যায় আৰু তিনিভাক তিনি তিনিৰ ভিতৰত একবাৰ আৰু নৰ ভিতৰত তিনিবাৰ যায় এতিয়া পূৰণ কৰি চ দুই তিনি গুণ ছয় ছয় গুণ ছয় আৰু ছয় তিনি গুণ ওঠৰ গতিকে ছয় আৰু ওঠৰৰ লখাকু কিমান হ'ব ওঠৰ হ'ব ইয়াৰ ওঠৰ এইবাৰ দুই আৰু পাঁচৰ লখাগু দুই আৰু পাঁচ যিহেতু মৌলিক সংখ্যা গতিকে ইয়াৰ লখাগু এনেকুৱা হয় দুই পূৰণ পাঁচ সমান সমান কিমান হয় দছে হয় ইয়াৰ লখাগু দশেই হ'ব দুই নম্বৰত আছে এ আৰু বি পৰস্পৰ মৌলিক সংখ্যা হ'লে সিহঁতৰ লখাগু কিমান হ'ব এইটো চোৱা যিহেতু মানে এই এটা সংখ্যা এইটো সংখ্যা দুইটাৰ কোনো মান নাই যাৰ কাৰণে দুইটাই একেলগে পূৰণ কৰিব লাগিব এ পূৰণ বি ইয়াৰ পৰস্পৰ মৌলিক সংখ্যা কি হ'ব এ পূৰণ বি হ'ব এই নম্বৰত হৈছে যদি পি কিউৰ গুণিতক পি যদি কিউৰ গুণিত হয় তেন্তে পি আৰু কিউৰ লখাগু কিমান হ'ব পি হ'ব যিটো কিয়তকৈ পি ডাঙৰ চৰি পি মানে কিয়তকৈ সৰু সেইকাৰণে পি হ'ব এইবাৰ দুই নম্বৰত কৈছে সত্যনে অসত্য লিখা এই নম্বৰত হৈছে দুটা সংসাৰ এটাহে সাধাৰণ গুণিত্ব থাকে এইটো অসত্য দুটা সংখ্যাৰ এটাতকৈ বেছি কি থাকে গুণিতক থাকে দুই নম্বৰত কৈছে দুটা সংখ্যাৰ এটাই লখাগু থাকে এইটো সত্য লখাগু এটাই হ'ব যিমানকেইটা সংখ্যাই নহওক কিয় লখাগু এটাই হ'ব গতিকে এইটো সত্য চি নম্বৰত হৈছে দহ আৰু বিছৰ লখাগু এক এইটো অহেত আৰু দহ আৰু বিছৰ লখাগু এক নহয় দহ আৰু বিছৰ লখাগু বিছেই হ'ব ডি নম্বৰত হৈছে পাঁচ আৰু সাতৰ লখাগু অহ মানে এক হয় এইটো হয়তো কাৰণ পাঁচ আৰু সাত দুইটা মৌলিক সংখ্যা ইয়েটোৰ লক্ষাগু সম্ভৱতঃ কিমান হ'ব পঁয়ত্ৰিছ হ'ব মানে দুইটা যিহেতু মৌলিক সংখ্যা সেইকাৰণে এইটো অহেত ই নম্বৰত হৈছে দুটা সংখ্যাৰ লখাগু মানে সংখ্যা দুটাৰ আটাইতকৈ সৰু সাধাৰণ গুণিত এইটো হ'ব কি সত্য এইবাৰ তিনি নম্বৰ প্ৰশ্নত আছে তলৰ প্ৰতিযোৰ সংখ্যাৰ প্ৰথম তিনিটা সাধাৰণ গুণিতক লিখা মানে প্ৰথম সাধাৰণ তিনিটা গুণিতক মানে কি এইটো ছয় সংখ্যা ছয়ৰ নেওতাটো লিখি ল'বা আঁতৰ নেওতা মানে আঁতৰ ঘৰৰ সংখ্যাকেইটা ছয়ৰ গুণিত কি কি মানে ছয় কাৰকাৰ ভিতৰত ভাগ যায় ছয় বাৰ ওঠৰ চৌব্বিছ ত্ৰিছ ছয়ত্ৰিছ আঠচল্লিছ ওৱান ষাঠি ষাঠি ছয়ষষ্ঠি বাসত্তৰ আঠসত্তৰ আৰু আঠৰ গুণিতকবোৰ লিখিবা আঠ ষোল্ল চৌব্বিছ বত্ৰিছ চল্লিছ আঠচল্লিছ ছাপন্ন ছয়ষষ্ঠি বাসত্তৰ আৰু আশী ইয়াৰ ভিতৰত মিলিছে কোনটা কোনটা সেইটোৱে লিখিব লাগিব সেইটো চোৱা চব চবকেইটা নিমিলে ইয়াতে মিলিব পাৰে চৌব্বিছ তাৰপিছত আঠচল্লিছ আৰু মিলিছে তোমাৰ ইফালে শেষত বাহত্তৰ মানে দুইটাৰ গণিতকবোৰ উলিয়াই মিলাব লাগিব যি দুয়োটা মিলাই সেইবোৰ হৈছে গুণিত গতিকে ছয় আৰু আঠৰ সাধাৰণ সাধাৰণ গণিতকবোৰ হ'ল চৌব্বিছ আঠচল্লিছ আৰু বাসত্তৰ ইয়াত লিখা হৈছে চৌব্বিছ আঠচল্লিছ আৰু বাসত্তৰ বি নম্বৰত আছে পাঁচ আৰু দহ এইবাৰ পাঁচৰ গুণিতকবোৰ লিখিলেও হৈছে পাঁচ দহ পোন্ধৰ বিছ পঁচিছ ত্ৰিছ পঁয়ত্ৰিছ চল্লিছ পঞ্চল্লিছ পঞ্চাছ আৰু দহৰ গণিতবোৰ দহ বিছ ত্ৰিছ চল্লিছ পঞ্চাছ ষাঠি আৰু লিখিব পৰা সত্তৰ আশী নব্বৈ এশ ইয়াৰ ভিতৰত চাবা মানে যিহেতু প্ৰথম তিনিটা গুণিত উলিয়াব দিছে প্ৰথম তিনিটা মিলাই ল'বা এতিয়া চোৱা ইয়াৰ মিলিছে কোনটা কোনটা দহ মিলিছে আকৌ পাছৰ লগত বিছ মিল আছে এইফালে ত্ৰিছ মিল আছে গতিকে তিনিটা ওলাব দিছে তিনিটাই ওলাই লৈছোঁ ইফালে আৰু আছে চল্লিছ মিলিব পঞ্চাছ মিলিব এইবোৰ দৰকাৰ নাই গতিকে প্ৰথম যিটো তিনিটা ওলাব দিছে সেইকাৰণে প্ৰথম তিনিটা হ'ব এতিয়াকৈ পাঁচ আৰু দহৰ গুণিতক লিখা হৈছে দহ বিছ আৰু ত্ৰিছ ইয়াতে দহ বিছ ত্ৰিছ চল্লিছ এইবিলাক চল্লিছৰ মিলাই দিয়া হৈছে বহুতকেইটা থাকে এতিয়া তিনি আৰু চাৰি এইটো তিনিৰ গুণিতকবোৰ লিখা হ'ল যেনেকুৱা তিনি ছয় ন বাৰ পোন্ধৰ ওঠৰ একৈছ চৌব্বিছ সাতাইছ ত্ৰিছ ত্ৰিছ ছয়ত্ৰিছ আৰু ঊনৈছ চল্লিছ চাৰিৰ গুণিতকবোৰ হ'ল চাৰি আঠ বাৰ ষোল্ল বিছ চৌব্বিছ আঠাছ বত্ৰিছ ছয়ত্ৰিছ আৰু চল্লিছ ইয়াতে চোৱা ইহঁতৰ গুণিতক কি কি মিলিছে সেইটা চাব লাগিব প্ৰথমত ইয়াত বাৰ মিলিছে চৌব্বিছ মিলিছে ইয়াতে ছয়ত্ৰিছ মিলিছে গতিকে তিনি আৰু চাৰি গুণিতকবোৰ হ'ল বাৰ চৌব্বিছ আৰু ছয়ত্ৰিছ ইয়াতে লিখা হৈছে বাৰ চৌব্বিছ আৰু ছয়ত্ৰিছ ডি নম্বৰত হৈছে দুই আৰু পাঁচ এটি দুইৰ সাধাৰণ গুণিতবোৰ লিখা হৈছে দুই চাৰি ছয় আঠ দহ বাৰ চৈধ্য ষোল্ল ওঠৰ বিছ বাইছ চৌব্বিছ ছাব্বিছ আঠাইছ আৰু ত্ৰিছ আৰু পাঁচৰ গুণিতবোৰ ইফালে পাঁচ দহ পোন্ধৰ বিছ পঁচিছ ত্ৰিছ পঁয়ত্ৰিছ চল্লিছ পঁচিছ আৰু পঞ্চাছ এতিয়া গুণিতব্বৰ কি কি মিলিছে সেইটো চাব লাগিব ইয়াৰ ভিতৰত মিলিছে প্ৰথম দহ দহখন আছে দহটো মিলাব লাগিব দহ মিলিছে তাৰপিছত মিলিব বিছ বিছ ঘণ্টা আছে সেইটো মিলাব লাগিব বিছ মিলিছে নেক্সট মিলিছে ত্ৰিছ ইফালে ত্ৰিছ বহুত দূৰ হয় এইটো ত্ৰিছ গতিকে ইয়াত লক্ষো মিলিছে দুই আৰু পাঁচৰ গুণিতব্বৰ হ'ল কি কি দহ বিছ আৰু ত্ৰিছ এইকেইটা হ'ল মানে কি ইয়াৰ ইহঁতৰ মানে গুণিতক ই নম্বৰত আছে চাৰি আৰু ছয় প্ৰথমে চাবা চাৰিৰ গুণিতকবোৰ চাৰি আঠ বাৰ ষোল্ল বিছ চৌব্বিছ আঠাইছ বত্ৰিছ ছয়ত্ৰিছ চল্লিছ চৌৰাল্লিছ আঠচল্লিছ আৰু বাৱন্ন ছয়ৰ গুণিতকবোৰ হ'ল ছয় বাৰ ওঠৰ চৌব্বিছ ত্ৰিছ ছয়ত্ৰিছ বিয়াল্লিছ আঠচল্লিছ আৰু চৌৱন এতিয়া গুণিত কি কি মিলে সেইটো চাব লাগিব বাৰ মিলিছে তাৰপিছত চাব চৌবিছ তাৰপিছত আছে ছয়ত্ৰিছ নেক্সট মিলে আঠচল্লিছ গতিকে ইয়াত মানে চাৰি আৰু ছয়ৰ গুণিতবোৰ হ'ল কি কি বাৰ চৌব্বিছ ছয়ত্ৰিছ আৰু আঠচল্লিছ এতিয়া চাৰি নম্বৰ প্ৰশ্ন হৈছে সাধাৰণ গুণিতক উলিয়াই লখ আগু এলচিয়াম উলিয়াব দিছে লখ আগুটো কেনেকৈ উলিয়াই চাওঁ আহা এই নম্বৰ হৈছে থ্ৰী আৰু এইট আগৰ গণিতৰ নিচিনা প্ৰথম তিনিৰ গুণিতকবোৰ ইফালে লিখা হৈছে তিনি ছয় ন বাৰ পোন্ধৰ ওঠৰ একৈছ চৌব্বিছ সাতাইছ ত্ৰিছ তেত্ৰিছ আৰু ছয়ত্ৰিছ আঠৰ গুণিতকবোৰ হৈছে আঠ ষোল্ল চৌব্বিছ বত্ৰিছ চল্লিছ আঠ চল্লিছ আৰু উলিয়াব পাৰি ফিফটি চিক্স ছিক্সটি ফ'ৰ আৰু আঠৰ গণিতবোৰ ইফালে দিয়া হৈছে আঠ ষোল্ল চৌব্বিছ বত্ৰিছ চল্লিছ আঠচল্লিছ ছাপন্ন ছয়ষষ্ঠি এতিয়া চা তিনি আৰু আঠৰ সম সাধাৰণ গণিতবোৰ কি কি মিলিছে প্ৰথমত মিলিছে চৌব্বিছ নেক্সট মিলিছে তাৰপিছত থাৰ্টি ছিক্স ছয়ত্ৰিছ ইয়াতে আৰু এটা শংকা হ'ব মানে থাৰ্টি ছিক্সটো লিখা হোৱা নাই গতিকে এইটো থাৰ্টি ছিক্সটো হ'ব সেইকাৰণে তিনি আৰু আঠৰ আটাইতকৈ সৰু সাধাৰণ গণিতকটো হ'ল চৌব্বিছ মানে ইফালে আটাইতকৈ সৰুটো কিমান ওলাইছে চৌব্বিছ চলাইছে গতিকে লগ আকৌ ইয়াৰ কিমান হ'ব চৌব্বিছ হ'ব তাৰপিছত ছয় আৰু নৃত্য ছয়ৰ গণিতকববোৰ হ'ল ছয় ছয়গুণ ছয় ছয় দুই গুণ বাৰ ছয় তিনি গুণ ওঠৰ ছয় চাৰি গুণ চৌব্বিছ ছয় পাঁচ গুণ তিনি ছয় ছয়গুণ ছয় তিনি ছয় সাত গুণ বিয়াল্লিছ ছয় আঠগুণ আঠচল্লিছ ছয় ন গুণ চৌৰান্ন আৰু ছয় দহ গুণ ষাঠি এনেকৈ লিখা হয় তাৰপিছত নৰ গণিতবোৰ ন ওঠৰ সাতাইছ ন চাৰি ছয় ত্ৰিছ ন পাঁচ পঞ্চল্লিছ ন ছয় চৌৰান্ন ন সাত তেষষ্ঠি নাটে বাহাতৰ ন ন গুণ এক আশী আৰু ন দহ গুণ নব্বৈ এনেকৈ লিখিব লাগিব আৰু সাধাৰণ গুণিতকবোৰ এতিয়া চোৱা এটাকৈ দিয়া হৈছে ছয় আৰু ন সাধাৰণ গুণিতকবোৰ কি কি মিলিছে ইফালে ওঠৰ মিলিছে তাৰপিছত আকৌ ছয়ত্ৰিছ মিলিছে আৰু ইফালে চুয়ান্ন মিলিছে গতি এফিলে চাবা চুয়ান্ন যদি উলিছে ছয় আর ন আটাইতক সু সাধারণ গণিত হব ওঠের মানে প্রথমত লিখে লিখব ছয় আর ন সাধারণ গণিতবর কি কি মিলি মিললে ইঠের ছয় তিরিশ আর চৌরা আর বহুত ওলাব গতিকে দিয়ার দরকার নাই যেহেতু আটাইতো সর উৎপাদক উলিয়াব দিছে ছয় আর ন আটাইতো সরু সাধারণ উৎপাদক হল ওঠের গতিহ্যে লক্ষ কি হব ওঠের হব সি নম্বর সি নম্বর আছে বারো আর পনেরো তো বারো গুণিত কী কী আছে বারো এক বারো বারো দুগুণ চব্বিশ বারো তিনগুণ ছয়ত্রিশ বারো চারিগুণ আটচল্লিশ বারো পাঁচগুণ ষাট বারো ছয়গুণ বাহাত্তর বারো সাতগুণ চল্লিশ বার আটগুণ ছিয়ানব্বই বারো নগুণ এক সাত বারো দশগুণ একশো বিশ আর পনেরো ছোণ পনেরো পনেরো দুগুণ ত্রিশ পনেরো তিনগুণ পঞ্চল্লিশ পনেরো চারিগুণ ষাট পনেরো পাঁচগণ পঁয়ত্তর পনেরো ছয়গুণ নব্বই পনেরো সাতগুণ একশ পাঁচ পনেরো আটগুণ একশো বিশ পনেরো নগুণ একশ পঁয়ত্রিশ পনেরো দশগুণ একশ পঞ্চাশ এতে পনেরো বারো পনের গণিতকবর হল ইফালে কি কি মিলিছে এইটো চাব লাগিব প্ৰথমত মিলিছে কিমান ষাঠি ইয়াৰ তলত আৰু মিলা নাই তাৰপিছত আছে এশ বিছ আৰু মিলিব ইমান দিয়াৰ দৰকাৰ নাই গতিকে বাৰ আৰু পোন্ধৰৰ গুণিতবোৰ হ'ল ষাঠি বিছ আৰু আহিয়ে থাকিব এতিয়াকৈ বাৰ আৰু পোন্ধৰ আটাইতকৈ সৰু সাধাৰণ উৎপাদক আটাইতকৈ সৰু কি হ'ল ষাঠি এতিয়াকৈ লক্ষু কিমান হ'ব ষাঠি হ'ব দুই নম্বৰটো হৈছে পোন্ধৰ আৰু ওঠৰ এতিয়া চোৱা পুনৰ উৎপাদকবোৰ সেই অলপ আগতে কোৱা কৰি শাকনিটো নিছেনে পুনৰ উৎপাদক পোন্ধৰ ত্ৰিছ পঞ্চল্লিছ ষাঠি পঁয়সত্তৰ নব্বৈ এশ পাঁচ এশ বিছ এশ পঁয়ত্ৰিছ এশ পঞ্চাছ আৰু ওঠৰ উৎপাদকবোৰ হ'ল ওঠৰ ছয়ত্ৰিছ চৌৰান্ন বাসত্তৰ নব্বৈ এশ সাত এশ ছাব্বিছ আৰু এশ চৌৰাল্লিছ এইকেইটাৰ ভিতৰত মানে মিলিছে কি কি এইটো চাবা প্ৰথমত আমি নব্বৈটো মিলাই চাম আৰু ইফালে মিলাবলৈ বহুত দেৰি লাগে বহুত ওলাব সেইকাৰণে পোন্ধৰ আৰু ওঠৰ সাধাৰণ গণিতকবোৰ হ'ল নব্বৈ এনেকৈ লখক কিমান ওলাইছে নব্বৈ ওলাইছে এতিয়া এই নম্বৰটো দুই তিনি আৰু চাৰি দুইৰ গুণিতকবোৰ হ'ল দুই চাৰি ছয় আঠ দহ বাৰ চৈধ্য ষোল্ল ওঠৰ বিছ বাইছ চৌব্বিছ আৰু ছাব্বিছ তাৰপিছত তিনিৰ গুণিতকবোৰ তিনি ছয় পোন্ধৰ বাৰ পোন্ধৰ ওঠৰ একৈছ চৌব্বিছ সাতাইছ ত্ৰিছ তেত্ৰিছ আৰু ছয়ত্ৰিছ আৰু চাৰিৰ গণিতকবোৰ চাৰি আঠ বাৰ ষোল্ল বিশ চৌবিছ আঠাইছ বত্ৰিছ ছয়ত্ৰিছ আৰু চল্লিছ ইফালে মানে দুই তিনি আৰু চাৰি সাধাৰণ উৎপাদক কি কি ওলাইছে বাৰ আৰু চৌব্বিছ ইফালে আৰু ওলাই থাকিব গতিকে দুই আৰু তিনিৰ আটাইতকৈ সৰু সাধাৰণ উৎপাদক হ'ব বাৰ আৰু দুই তিনিৰ লক্ষ্য আকৌ কিমান হ'ব বাৰু হ'ব এতিয়া এপ নম্বৰ এপ নম্বৰত আছে তোমালোকৰ সাত আৰু চৈধ্য তো সাতৰ সাধাৰণ উৎপাদক সাত চৈধ্য একৈছ আঠাইছ পঁয়ত্ৰিছ বিয়াল্লিছ আৰু ঊনপঞ্চাছ আৰু ওলাই থাকিব তাৰপিছত এতিয়া চৈধ্যৰ গুণিত হ'ল আৰু সাত আৰু চৈধ্যৰ সাধাৰণ এটা উৎপাদক নহয় এইটো হ'ব গুণিত গুণিতকবোৰ হ'ল কি কি চৈধ্য আঠাইশ আৰু বিয়াল্লিছ এতিয়া হাত আৰু চৈধ্যৰ আটাইতকৈ সাধাৰণ গুণিত হ'ল কি চৈধ্য গতিকে লক্ষ্যভোৰ কিমান হ'ব চৈধ্য হ'ব আজিৰ ভিডিঅ' এইখিনি লিখি আলোচনা কৰিছোঁ আৰু নেক্সটৰ পিছৰ অ শুনি নেক্সট ভিডিঅ'ত আমি আলোচনা কৰিম